ঘপক আজি মই আহি পাই গলো কামরূপ মেট্রোলৈ আৰু লগ বন্ধু কেইজনমানৰ সৈতে মিলি আমি বাইক আৰু স্কুটিত গৈ আছো মৰিগাঁওৰ এখন ফেমাছ পিকনিক প্লেস সনকালৈ। তেন্তে আপোনালোকেও মোবাইলটোৰ ভিতৰত সোমাই আহক মোৰ পাছে পাছে। ভাল লাগিল লগ পাই, আমি গৈ আছো অকণমান চনকাত পিকনিক খাবা। এতিয়া আমি বৰ্তমান খেত্ৰী পাইছো, এতিয়া খেত্ৰীৰ অভাৰ ব্ৰিজৰ তলেদি যাম মানে যাম, কিন্তু এটা কিবা এটা বস্তু লৈ হেনই। এইখনেই হৈছে খেত্ৰী আৰু এইফালে গলে আমি বজাৰ পাম, মানে আজি শুকুৰবাৰ হয়তো সাপ্তাহিক বজাৰ এখন ইয়াত মানে বহে। খেত্ৰী পাৰ হৈ গলো, এতিয়া আমি টেকেৰিয়া টেকেৰিয়া হৈ চনকা যাম। কিয়া পৰিৱেশ হে ইয়াৰ। ৰাস্তাটো কোৱা কৈছে আপুনি ক'ত সোমালেতো? তেতেলিয়া। আমি সোমাই গ'লো এতিয়া তেতেলিয়া। লাইন লাইন অটো চলি আছে, বঢ়িয়া লাগিছে দেই চাই। একদম জুনবাই এলবাম ফাললৈ মনত পৰি গৈছে আৰু। লাহে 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 আমি পাই গ'লো এতিয়া নাহৰগুৰি। নাহৰগুৰিৰ পৰা আয়ৈ গৈ আছো আমি এতিয়া চনক। এতিয়া আপোনালোকে মন কৰক কি ধুনীয়া ৰাস্তা। এয়া হৈছে চকুৰিপাৰাৰ পথাৰ। ইয়ে গাঁওখন কোনখন আছিলে? গাঁওখন এইখন গাঁও। ওহো কিয়া নাজাৰা এয়া। অভি হামটো পাহাৰ কা কিনাৰে কিনাৰে জায়গা, কিয়া মজা লাগে গা। ইয়ে ঐ কেনেকুৱা লাগিছে? দুখন বাইক আৰু দুখন স্কুটিৰে আমি আঠজনে গৈ আছো চনকা পিকনিক খাবলৈ। এইবাৰ মোৰ গাত পিকনিকৰ হাৱা লাগিছে, হাৱা। ধেমাজিৰ পৰা মৰিগাঁও আহিছো পিকনিক খাবলৈ, চাই লওক অলপ ভাবি চাওক। এইফালে মাঘৰ বিহুৰ ভেলাঘৰ মানে আৰম্ভণি কৰিলে আৰু। এ কি কম আৰু, বঢ়িয়া বঢ়িয়া। এ হো কি ধুনীয়া দলং। আৰু এইফালে চাওক, এইফালে চাওক। ও হো হো কি নদী এখন? কলং নদী। কলং কলং নদী। আপোনালোকে ভালদৰে এবাৰ চাই লওক, কলং নদী। বাপৰে ইটাৰ ভাটাৰসমূহ কি কম আৰু, প্ৰথমবাৰ দেখা পাইছো ইটাৰ ভাটাৰ। আৰু এখন খুব ধুনীয়া দলং, আৰু এই দলংখন পাৰ হৈ গলে আমি পাম পবিতৰা অভয়াৰণ্য। মেৰা ক্যা কিস্মত হে আজ, পিকনিক খানে কে লিয়ে আয়া থা অৰ ক্যা দেখনে কো মিল গয়া পবিতৰা অভয়াৰণ্য। ফাৰ্ষ্ট টাইম ইয়া পাই গলো পবিতৰা অভয়াৰণ্য। আৰু সেইকেইটা চাওকচোন বাৰু, গড় অলপ ৰখি মেলি চাব লাগিব। গড়ৰ লগত দেখোন গৰু কেইটামানো দেখা পাইছো, কিবা মিটিং চিটিং পাতিছে নে কিয়া কয় সিহঁতে পবিতৰা অভয়াৰণ্যত গড় আৰু গৰুৱে মিলি। ইয়াৰ পৰা চনকালে আৰু বেছি দূৰ নাই, সাত কিলোমিটাৰ দহ কিলোমিটাৰ মান হ'ব আৰু। পাই গলো আমি পবিতৰা অভয়াৰণ্য। এই পিছফালে পবিতৰা অভয়াৰণ্য, এইফালে গড় চৰ ঢেৰ আছে। ভাবিছো ওচৰত যাই চেলফি এখন মাৰি আহো নেকি, অলপ পাছত ঘূৰি আহোঁতে মাৰিম আৰু। এইবিলাক চৰাই তৰাই ঢেৰ আছে, আপোনালোকে ভালকৈ চাই ল'ব পাৰে। কিন্তু ইয়াত আহি আৰু, কিন্তু আমাৰ এতিয়া ঢেৰ আছে ইয়াত পৰিয়ালবৰ্গ। এতিয়া আমি পাঁচ মিনিটমান ইয়াত টাইম পাছ কৰি মেলি গৈ আছো চনকা। আজি যে মোৰ ভাগ্য আৰু ওচৰৰ পৰা গড় এটা দেখা পাইছো, চুইহে চাবলৈ মন গৈছিলে। পাই বেছি দেৰি নকৰোঁ আৰু, আমি এতিয়া ডাইৰেক্ট গৈ থাকোঁ, নহ'লে গাড়ীখনে বেয়া পাব। এই ড্ৰাইভাৰ ক'ত গ'ল? আজা আজা চলো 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 এই আজাও চলো। অঁ আগলৈ গৈ থাকোঁ, কি দেখা পাওঁ চলো। ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে, বহুত বেছি ভাল লাগিছে। প্ৰথমবাৰৰ বাবে পবিতৰা অভয়াৰণ্য দেখা পাইছো, কি ধুনীয়া ধুনীয়া পশু পক্ষী, চৰাই চিৰিকটি, গড়, মহ, সাপ, বগলী। কি
চে কম আর বহুত বেশি ভাল লাগিছে আসলে বহুত বেশি ভাল লাগিছে যোবার সন্ধুর পাহাড়ৰ মাজত লৈ গৈছিল পিকনিক খাবলৈ আৰু এইবাৰ মৰিগাঁওৰ মানে পবিতৰ অভয়ৰণ্যৰ কিনারে কিনারে লৈ গৈছে সনকা আর ওইখানে দেখি চাব পারে আপনাদের পুরা পিকনিক খাবলে মানুষ ঢের আছে গাড়িয়ে গাড়ি চাও পবিতৰ অভয়ারণ্যর কাষত মানে এটা ভাল লগা মুহূর্ত আর দৃশ্য আর বেশি দূর না এই পামগে আর মানে দলংখন বনাই থ দলং এখন আছে ইয়াত দলংখন বনাইছে সেই কারণে মানে আমি পুরা ঘুরি ঘুরি এফালের পর এনেক এক চক্কর মারিবলগা হয়েছে ইমানেই ধুলি রাস্তাটো ও রাম কৃষ্ণ তা গয়ে মুখখন ধুব লাগবে পোন প্রথমতে পাহাড়ৰ তলে তলে হৰিয়ৰ বাগান বাগানে কৈছো আৰু কি যে ধুনীয়া লাগিছে তাতোতকৈ স্পেচিয়েল ধূলি এ জল চল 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 ধূলি ধূলি অ' মাকা এই পাহাৰত ইমান প্ৰকাণ্ড প্ৰকাণ্ড হিলবোৰৰ সৃষ্টি কেনেকৈ হয় বাৰু মই তাকে বুজি নাপাওঁ দেই অ'হো কেৱল হালধীয়া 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 অ' মাই গড অ'হো এই হিলটো যদি মোৰ গাত পৰি যায় কি হ'ব এইফালে আমাক টিকেট ল'লে বিশ টকা টিকেট ল'লে স্কুটিৰ নামত নাজাৰা কিন্তু নাজাৰা আৰু দেই বহুত বেছি ভাল লাগিছে থেংক ইউ ডবল থেংক ইউ চন্দুক জনাইছোঁ থেংক ইউ যোৱাবাৰ পাহাৰৰ মাজত লৈ গৈছিলে গুলিৰ মাজত এবাৰ অকণমান মানে একদম মুকলিমূৰীয়া ঠাইলৈ লৈ আহিছে খুব ভাল লাগিছে মনটো মানে একদম খোলা খোলা লাগি গৈছে আৰু এবাৰ মানে পুৰা পাহাৰৰ ওপৰত উঠি গৈ আছোঁ আমি এতিয়া উল্টি যাব আগফালে যাওঁ অলপ অলপ আগফালে গ আগফালে যাওঁ নহ'লে স্কুটি উল্টি যাব ইমান ওপৰত এবাৰ ফাৰ্ষ্ট টাইম উঠি পাইছোঁ দেই তোৰ তেৰিকা এ বলেৰখন নাথাকিলে ভাল আছিলে অলপ ধুনীয়াকৈ আপোনালোকে দেখা পালে তেওঁ মানিছোঁ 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 দেই জেগাটো কিন্তু মানিছোঁ ঐ কি এইটো এনেকুৱা নাজাৰা কিন্তু কি ক'ম মই কেইবছৰমান আগত যি নমামী ব্ৰহ্মপুত্ৰ চৰকাৰে পাতিছিল সেই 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 উৎসৱটো ইয়াতে হৈছে পুৰা ট্ৰাফিক জাম হৈ গৈছে ইয়াত পুৰা ভিৰ লাগি গৈছে চাওক অ' ইমান ভিৰ ইমান ভিৰ ইমান ভিৰ চাওক না ৰ'ব লাহে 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 আৰু এবাৰ আপোনালোকে অ' পুৰা ভিৰ লাগি গৈছে আহি পাই গলো চনকা আৰু মানে মেইন পইণ্ট গৈয়ে পোৱা নাই পুৰা ভিৰ লাগি গৈছে মানে ইয়াত আহি পাই গলো মেইন পইণ্টত ভুলি চাওক না ৰে ৰাম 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 বাকী বাকী কথা পাছত কিন্তু ভুলিটো যে ভুলি আৰু বহুত ভুলি মেকআপ চেকআপ নকৰিলো ভালে হৈছে দেই স্কুটিবোৰ ইয়াতে আমি ৰখাই মেলি কোনফালে যাম এতিয়া ভাবি আছো তাকে ঐ চন্দু আমি এতিয়া যাম কোনফালে জেগাটো নহয় নহয় জেগাটোতো ঢেৰ আছে এইফালে যাম কোনফালে এতিয়া আমি একদম আগৰ ফালে যাম এতিয়া একদম মানে ব্ৰহ্মপুত্ৰৰ একদম মাছ ভাগলৈ যাম আমাৰ মানে লগৰ আৰু দুজন আছে সেইকেইজন আহিয়ে পোৱা নাই পুৰা জাম হৈ আছেতো অথনি মই জাম হৈ আছিলে যে হয়তো এই জামতে হয়তো ফচি আছে বোলা আমাৰ লগৰ কেইজন আহি পাই গ'ল এই দাদাই মানে একদম এই জামত এই দাদাই একদম জামত ফচি আছিলে গাড়ী এখন বেয়া হৈ আছে নাই একদম মেইন পইণ্টতে মানে মেইন ৰাস্তাতে গাড়ী এখন বেয়া হৈ আছিলে ৰাস্তাটো ইমান সৰু তাতে ফচি আছিলে হেনো বাকী একো নাই বাৰু আমি এতিয়া আহি পাই গ'লো চবে আহি পাই গ'লো আমাৰ আঠজন আছে আমি দুজন আৰু পাছফালে এইকেইজন মানে মুঠতে আঠজন আছে এতিয়া আমি য'ত যাম যাম আৰু বালিত খোজকাঢ়ি আছো একদম গোটেই গাটো ধূলিয়ে ধূলি ধূলিয়ে ধূলি একদম ব্ৰহ্মপুত্ৰৰ পানীত এতিয়া মুখখন প্ৰথমতে ধুই ল'ম তাৰপাছত কি হয় হয় হৈ থাকিব আৰু জেকেটটো এনেই পিন্ধি আহিলোঁ নেকি গৰমত গৰম কিন্তু তামাম লাগিছে আহি পাই গ'লো এতিয়া চনকা চনকাৰ বালিত খোজকাঢ়ি আছো প্ৰথম অহা টাইমত বাৰু ভালেই লাগিছিলে ৰাস্তা পদূলিবোৰ মানে একদম মানে পৰিৱেশবোৰ খুব ধুনীয়া লাগিছিলে একবোৰ খুব ভাল লাগিছিলে কিন্তু মাজত ধৰি যিহে ধূলি হৰি কৃষ্ণ ৰাম কৃষ্ণ প্ৰভু শিৱ শংকৰ কি ক'ম আৰু মানে এতিয়াও বালিত খোজকাঢ়ি গৈ আছোঁ এক কিলোমিটাৰমান খোজকাঢ়ি যাব যাব লাগিব চাগে এতিয়া সেইফালে চাওক না চবফালে মানে একদম ইমানে মানুহ মই দেখুৱাই আছো বাৰু ভালদৰে অলপমান পাছত ৰ'ব আমি এতিয়া প্ৰথমতে খাই ল'ম আমি মানে জেগা বিচাৰি বিচাৰি 2 কিলোমিটাৰমান খোজকাঢ়িয়ে বালিখনত অ ৰাব্বা মোৰ ভৰি ছিগিব আৰু এতিয়া আমি ডাইৰেক্ট চিধাই এইফালে গাড়ী আমাৰ স্কুটি এখন ইয়াত থৈছোঁ চইতকে এইফালে আহিলে হৈ যায় আমি ভয়তকে এইফালে ইমান মানে ঘূৰি আহিছোঁ মিছা মিছি এনে আৰু এতিয়া এইটো দেখিছেনে এই জংঘলখিনি তাত যাম তাত বিন্দাছকে বহি মেলি দবাম আৰু ইমান গৰম
অবশেষত আমি একদম জেগা বিচাৰি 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 কিমান দূৰ আহিলো আপোনালোকে এবাৰ ভালকে চাওকচোন। চাওক না কিমান দূৰত যে আমি গাড়ীখন থৈ আহিলোঁ আহিলোঁ আৰু কিমান দূৰ খোজকাঢ়ি আহিলোঁ, কোনো পাত্তা নাই, ভাৱৰ লাগি গৈছে, ইমান গৰম লাগি গৈছে। জেকেটটো থৈ আহিলে ভাল আছিলে স্কুটিৰ ভিতৰতে, হ'লে একো নাই। মানে আমি একদম নিজান জেগা বিচাৰিছোঁ, কোনো মানে ওচৰে পাজৰে মানুহ চানুহ নথকা আৰু অলপ বিন্দাচকে মানে, হ'লেও এই গছজোপাৰ তলতে এতিয়া চলিব আৰু। ঐ কেনেকুৱা লাগিছে ৰাইজসকল, আজি আমাৰ পিকনিকটো অকণমান বেলেগ ধৰণৰ হ'ব, বেলেগ ধৰণৰ মানে একদম সকলোতকৈ বেলেগ ধৰণৰ আৰু। কেলে বেলেগ ধৰণৰ আৰু গম পাব বাৰু, দুই ছেকেণ্ডমান ধৈৰ্য ধৰক, দেখুৱাই আছো। বালিয়ে বালি বালিয়ে বালি, আমি ভাবিছিলোঁ ইয়াত অকণমান ঘাঁহ বন পাম, বহিবলৈ অকণমান জেগা ধুনীয়াকৈ পাম, কিন্তু উপায় নাই, বালিয়ে বালি। সেইকাৰণে পানী এক কাৰ্টন আনিছিলোঁ, সেই কাৰ্টনটো একে এতিয়া একদম ফালি ফালি ইয়াতে মানে বহিব লাগিব আৰু, উপায় নাই, কাৰ্টনে পানী এক কাৰ্টন অনা হৈছে। লগতে মেইন কথাটো কি হ'ল, আমাৰ মানে বস্তুবোৰ ইয়াত আনি পিনে বনোৱা ছিষ্টেম নাই আগৰ দৰে, ডাইৰেক্ট একদম কি হৈছে কৈ দে, মানে টাইম নাই, মানে কথাটো কি, ইয়াত আহি মেলি খৰি চৰি জ্বলাই কেৰাহী চেৰাহী পাতি মানে বনোৱা ছিষ্টেম নাই, এবাৰ ডাইৰেক্ট বনাই অনা হৈছে, মানে ডাইৰেক্ট বনাই অনা হৈছে আৰু। এইফালে কি আছে, এইটো গাহৰি, এইটো ইয়াত মানে গাহৰি আছে, ইয়াত মাংস আছে, আৰু আপোনাৰ মানে এবাৰ মানে ভাতৰ ছিষ্টেম নহয়, এইটো ইয়াত ইয়াত ৰুটি আছে, 50খনমান ৰুটি আছে, ৰুটি আছে, আৰু এইফালে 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 লোকেল মুৰ্গী, মানে দুই এজন মানে কিবা গাহৰি নোখোৱাও আছে, সেইকাৰণে লোকেল মুৰ্গী অনা হৈছে, আৰু এইফালে পানীটো আছে, এইফালে 15টা গিলাচ মই একদম পেলাই, পেলাই লওঁ মালখিনি, জোতাযোৰ খুলিয়ে দিলো, ইমানেই ধূলি ইমানেই ধূলি, থাক থাক তই ইয়াতে থাক। এইফালে আমাৰ মাংস ৰেডি হৈ গ'ল, এইটো কি, এইটো হেৰি গাহৰি নহয় জানো, এইটো গাহৰি গাহৰি, এইফালে পুৰা ৰেডি হৈ আছে, মাল ৰেডি হৈ আছে। দ্বিতীয়তে আমাৰ এইফালে ৰুটি পুৰা পেক হৈ আহিছে, ওলাই আছে, 50খন ৰুটি শেষ হ'বনে, পুৰা ৰেডি হৈ গ'ল আমাৰ, একদম বস্তু চস্তু ভাগ কৰি মেলি পুৰা একদম বিন্দাচ ৰেডি হৈ গ'ল, আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ এবাৰ, ৰ'ব। এইফালে চাওক, পুৰা ডবাই আছে ডবাই আছে, এই মইহে অকল আছে, এইফালে পুৰা একদম পুৰা ডবাই আছে, এইফালে পুৰা ডবাই আছে ডবাই আছে ডবাই আছে, ইয়াত কোনো মদ চদৰ ছিষ্টেম নাই, কিন্তু পুৰা খোলা খুলি কথা। আজিৰ আমাৰ এই পিকনিক ইমানতে সমাপ্ত হবলৈ লৈছে আৰু, খোৱা বোৱাহে সমাপ্ত হৈছে, বাকী এতিয়ালৈকে সমাপ্ত হোৱা নাই। এবাৰ চাওক, এবাৰ চাওক চনকাৰ পৰিৱেশ, চাওক পাহাৰ, ইমান ধুনীয়া পাহাৰ, লগতে চাওকচোন চাওক বহুতো পিকনিক পাৰ্টি ইয়ালৈ আহিছিল আৰু সদায় আহে, বহুত ভিৰ হয়, এতিয়া সন্ধিয়া হৈ আহিছে যিহেতু, মানে সকলোৱে গৈ গৈ শেষে হৈছে আৰু, আমিও গৈ থাকোঁ লগতে, নে কি কয়।